Namaskar, hokolke notun ta video loi punor swagatam janaisu. E apunaloke sai ase Assamese educational game YouTube channel. Moi Anupam assistant teacher. Aji apunalokor gear data janabo bisarisu je aji ami district level nodal teachers training on life skill e khondorbot kotha padibo loisu. Aru ei city kon holaisile Lokhimpur jilar pura. Jodiu Lokhimpur jilar pura holaise city kon jitu bikhot ami ইতিমধ্যে উল্লেখ কৰিছো সেই বিষয়ত কথা পাতিম বা এই বিষয়টো অসমৰ সমূহ জিলাত ইতিমধ্যে ট্ৰেইনিং প্ৰক্ৰিয়া আৰম্ভ হৈছে সেয়েহে অসমৰ অন্যান্য জিলা বা সমূহ শিক্ষা বিভাগৰ লগত জড়িত শিক্ষক ছাৰ্ভেদৰে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব পাৰিব অফিচ অফ দ্য ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ অসম সৰ্বশিক্ষা অভিযান মিছন লখিমপুৰ সিটিখন আহিছিল মনোজ কুমাৰ বৰুৱা এছ এছ ডিষ্ট্ৰিক্ট ডেভেলপমেণ্ট কমিশ্যনাৰ এণ্ড ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰ এছ এছ এ লখিমপুৰ আৰু চিঠিখন প্ৰেৰণ কৰিছিল প্ৰিন্সিপাল অৰ হেডমাষ্টাৰ অল হায়াৰ ছেকেণ্ডেৰী বা ছেকেণ্ডেৰী এণ্ড আপাৰ প্ৰাইমাৰী স্কুলছ ছাবজেক্ট ৰিগাৰ্ডিং টু ডেইজ ডিষ্ট্ৰিক্ট লেভেল নডেল টিচাৰ্ছ ট্ৰেইনিং অন লাইফ স্কিলছ লাইফ স্কিলৰ ওপৰত শিক্ষকসকল বা প্ৰত্যেক বিদ্যালয়ৰ পৰা এজনকৈ টিচাৰ নডেল টিচাৰ হিচাপে ট্ৰেইনিঙৰ কাৰণে মতা হৈছে নিৰ্দিষ্ট ভেনু আৰু ডেট দিয়া হৈছে আপোনালোকে শেষলৈ গম পাব ভিডিঅ'টো চাই থাকিলে গতিকে সেইখিনি বা যিসকল শিক্ষক নডেল টিচাৰ হিচাপে লাইফ স্কিল ট্ৰেইনিং ল'ব তেওঁলোকে পুনৰ বিদ্যালয়ত আহি আৰু কিছুমান তেওঁলোকক কাম দিয়া হ'ব সেইখিনি কাম বা লাইফ স্কিলৰ ওপৰত প্ৰশিক্ষণ প্ৰদান কৰা হ'ব সেইকাৰণে এই বিষয়টো বা এই চিঠিখন খুব গুৰুত্বপূৰ্ণভাৱে বিবেচিত হৈছে আন মূল বিষয়বস্তুলৈ আমি আগবাঢ়িব বিচাৰিছোঁ উইথ ৰেফাৰেন্স টু দ্য ছাবজেক্ট চাইটেড এবভ ইট ইজ টু বি ইনফৰ্ম ইউ ডেট এ টু ডেইজ ডিষ্ট্ৰিক্ট লেভেল নডেল টিচাৰ্ছ ট্ৰেইনিং অন লাইফ স্কিলছ ইজ প্লেন টু কণ্ডাক্ট এজ পাৰ ফ্ল'য়িং চিডিউল দেয়াৰ ফৰ ইউ আৰ ৰিকুৱেষ্টেড টু ডিপুট one nodal teacher to attend the program and in return he or she will be able to impart the same to the students of your schools গতিকে বিষয়টো আপোনালোকে গমেই পালে মই উল্লেখ কৰিছোঁৱেই লখিমপুৰ জিলাৰ কাৰণে অনুষ্ঠিত ট্ৰেইনিঙৰ ভেনুকেইটা হৈছে লখিমপুৰ জিলাৰ অন্তৰ্গত ব্লককেইটা হৈছে বিপুৰীয়া নাওবৈচা বৰদলনি ঢকুৱাখানা লখিমপুৰ এণ্ড নাওবৈচা বিপুৰীয়া নাইনৰ ভেনু হৈছে বিপুৰীয়া কলেজ আৰু বৰদলনি ঢকুৱাখানাৰ ট্ৰেইনিং ভেনু হৈছে হৰি কলেজ আৰু লখিমপুৰ নাওবৈচা কলেজৰ ভেনু হৈছে লখিমপুৰ গাৰ্লছ কলেজ আৰু নিৰ্দিষ্ট ট্ৰেইনিঙৰ ডেট হৈছে 11 জানুৱাৰী এণ্ড 12 জানুৱাৰী টাইম হৈছে 11 PM to 2 PM গতিকে এইটোৱে হৈছে লখিমপুৰ জিলাৰ অন্তৰ্গত শিক্ষক ছাৰ্ভেদসকলৰ কাৰণে খুব গুৰুত্বপূৰ্ণ খবৰ আৰু অসমৰ অন্যান্য শিক্ষক ছাৰ্ভেদসকলৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ কাৰণ অসমৰ বিভিন্ন জিলাত ইতিমধ্যে লাইফ স্কিলৰ ওপৰত ট্ৰেইনিং হৈ আছে আৰু প্ৰত্যেকখন বিদ্যালয়ৰ পৰা লাইফ স্কিলৰ ওপৰত ট্ৰেইনিং ল'বৰ কাৰণে বা প্ৰশিক্ষণ ল'বৰ কাৰণে বিদ্যালয়সমূহৰ পৰা এজনকৈ নডেল টিচাৰ মতা হৈছে নিৰ্দিষ্ট ভেনু আৰু ডেটত আৰু যিসকলে নডেল টিচাৰ ট্ৰেইনিং লাইফ স্কিলৰ ওপৰত ল'ব তেওঁলোকে পুনৰ বিদ্যালয়ত আহি ছাত্ৰ ছাত্ৰীসকলক লাইফ স্কিলৰ ওপৰত প্ৰশিক্ষণ দিব লাগিব বা তেওঁলোকক এই বিষয়ে জনাব লাগিব গতিকে এইটো হৈছে মূল গুৰুত্বপূৰ্ণ খবৰ আজিৰ এই ভিডিঅ'ৰ গতিকে আগন্তুক দিনত পুনৰ আপোনালোকক লগ কৰাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিঅ'টো সামৰিব বিচাৰিছোঁ ধন্যবাদ